বৰ্তমান বেছিকৈ ভাইৰেল হৈ থকা বস্তুটো হ'ল বিনোদ। আচলতে বিনোদ কি বস্তু, বিনোদ আচলতে কাৰ নাম? আপুনি যদি ডিম্পু বৰাৰ চেনেলত গৈ বা ডিম্পুৰ ভিডিঅ'ত গৈ তলত যদি আপুনি কমেণ্ট পঢ়ে তেতিয়াহ'লে আপুনি তাত বিনোদ দেখাব, বা ডাঙৰ ডাঙৰ আপুনি যদি চেনেল আছে তাৰে তলত আপুনি বিনোদ বিনোদ দেখাব। আচলতে বিনোদ কাৰ নাম, বিনোদ আচলতে কি বস্তু, আজি সকলোখিনি কথা আজি আপোনাৰ লগত আলোচনা কৰিম। আহক তেনেহ'লে দেৰি নকৰি আজিৰ ভিডিঅ'টো আমি ষ্টাৰ্ট। আচলতে মামলাটো এনেকুৱা, বিনোদ নামৰ এনেকুৱা কোনো মানুহ নাই। শ্লেপ পইণ্ট নামৰ এটা ইউটিউব চেনেল আছে, সেই চেনেলটোত কি কেইদিনমান আগতে কি কৰিছিল মানে কিছুমান কমেণ্ট উঠাই উঠাই মানে এনে ট্ৰল এনেছে বা তেনেকুৱা কৰিছিলে, ৰোষ্ট টেন টাইপৰ ভিডিঅ' বনাই, কমেডি টাইপৰ ভিডিঅ' বনাই সেই চেনেলটোৱে। তাত মানে এটা মানুহে বিনোদ থেৰাপি নামৰ মানুহ এজনে মানুহে সেই চেনেলটোত কি কৰে, যিকোনো কমেণ্ট মানে লিখি আৰু কমেণ্টত যিকোনো ভিডিঅ' দিলে বিনোদ মানে ভাল লাগিলেও বিনোদ, বেয়া লাগিলেও বিনোদ, মানে নিজৰ নামটো লিখি দিয়ে। বিনোদ থেৰাপি নামৰ মানুহজন বিনোদ বিনোদ বুলি লিখি দিয়ে, আৰু তেতিয়া সকলোৱে মানে নিজৰ নাম লিখি দিয়ে আৰু বিনোদটো মানে বেছি পপুলাৰ হৈ গ'ল। তেতিয়াৰ পৰাই বিনোদটো সকলোৱে মানে যিকোনো আপুনি কথা ক'লে বা ভাল কথা ক'লে বিনোদ, বেয়া কথা ক'লেও বিনোদ, মানে সকলোতে এটা চেনেলৰ পৰা মানে বিয়পি বিয়পি ভাইৰেল হৈ গ'ল। আৰু বস্তুটো বৰ্তমান ভাইৰেল হৈ এনেকুৱা ভাইৰেল হৈ গৈছে মানে সকলোতে, আপুনি যদি কমেণ্ট চাওক, ফেচবুকতে চাওক, ইনষ্টাগ্ৰামত চাওক, ইউটিউবত চাওক, আপুনি সকলো জেগাতে বৰ্তমান বিনোদে দেখা হ'ব। আৰু বিনোদে সেইটো কাৰণে বিনোদ লিখিছে, বৰ্তমান বিনোদৰ কোনো অৰ্থ নাই বা বিনোদ কোনো আচলতে মানুহ নাই। বিনোদটোৰ কাৰণে বা বিনোদটো এটা মানে ভালৰ কাৰণে কৈছে না বেয়াৰ কাৰণে কৈছে কোনো অৰ্থ নাই, বা ভাল লাগিছে বেয়া লাগিছে কোনো কথা নাই। বিনোদ মানে এনে এটা ভাইৰেল হৈ গ'ল আৰু মানুহে এনেকৈ লিখি দিলে কমেণ্টত, আৰু বৰ্তমান সেইটোৱে চলি আছে। আশা কৰিছোঁ এতিয়া আপুনি বুজি পালে বিনোদৰ আচল ৰহস্যটো। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক বাটনত এটা লাইক কৰি দিব, আৰু যদি আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে তেনেহ'লে আপোনাৰ মৰমৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব। আজিলৈ ভিডিঅ'টোত এইখিনি, আকৌ এটা নতুন ভিডিঅ'ত আপোনাক লগ পাম বুলি আশা থাকিল। ধন্যবাদ, জয় হিন্দ।